আমার বঙাইগাঁও জেলার টাবাট উত্তর শালমারার মহকুমার অন্তর্গত আমার মালেগড় গাঁও পঞ্চায়তৰ তিনকণীয়া প্ৰথম খণ্ড এইটো হ'ল গোবিন্দপুৰ যোনটো FC এলেকা আৰু তিনকণীয়া দ্বিতীয় খণ্ড তিনকণীয়া তৃতীয় খণ্ড এইখিনি অঞ্চলত আমাৰ যোৱা দুই বছৰ বা 3 বছৰ আগৰ পৰা গৰাখহনীয়াত সম্পূৰ্ণ গাঁৱৰ এনেকুৱা এটা ভৱিষ্যত এটা হেৰি আহিছে যে গাঁওবিলাক মালেগড় গাঁও পঞ্চায়তৰ মানচিত্ৰৰ পৰা নোহোৱা হৈ যাব। গৰাখহনীয়া ব্ৰহ্মপুত্ৰ বেকী আৰু মানা এই তিনিটা নদী লগ হৈ আমাৰ গৰাখহনীয়াৰ ইমান এটা প্ৰবল গৰাখহনীয়াৰ সৃষ্টি হৈছে আৰু সেই গৰাখহনীয়াৰ ফলত আমাৰ প্ৰায় শতাধিক ঘৰ জাহ গৈছে। আৰু সেইটো সংক্ৰান্তত আমি আমাৰ মুখ্যমন্ত্ৰী সন্মানীয় আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ইয়াৰ আগতে জনাইছোঁ যে ছাৰ আমাৰ এই গৰাখহনীয়াৰ পৰা অলপ পৰিত্ৰাণ দিব, যাতে আমি ইয়াতে মথাউৰি নিৰ্মাণ নহ'লে আমাৰ এই তিনকণীয়া প্ৰথম খণ্ড গোবিন্দপুৰ, তিনকণীয়া দ্বিতীয় খণ্ড তৃতীয় খণ্ড এইখিনি মানুহ যাতে ঘৰ বাৰী ভাঙি বেলেগ ঠাইত যাব নালাগে। আৰু সেই মানুহখিনিও বিচাৰি আছে যে আমি বেলেগ ঠাইত গ'লে আমাৰ মানুহখিনি না ইনকাম আছে না কিছু আছে, যাৰ ফলত ইয়াতে থকাৰ খুবেই ইচ্ছা হেৰি কৰিছে যাতে আমাৰ গৰাখহনীয়াৰ পৰা এটা মথাউৰি নিৰ্মাণ কৰি যাতে আমাৰ মানুহখিনিক ইয়াতে সংস্থাপন এটা দিয়াৰ ব্যৱস্থা কৰে। আৰু সেইখিনিৰ কাৰণে অহাকালি আমাৰ প্ৰশাসনে জানিব, আমাৰ সেইটোত চিডিউলটো আমাক দিয়া নাই আৰু সেই চিডিউল মতে আমি এটা অনুমান কৰিছোঁ হয়তো দিনৰ 12 বজাৰ ভিতৰত আহি পাব। আৰু হেলিকপ্টাৰ যোগে আহিব ছাৰে আমাৰ মালেগড় হায়াৰ ছেকেণ্ডেৰী ফিল্ডত নামিব। ইয়াৰ পৰা আমাৰ এই গোবিন্দপুৰ গাঁওখনৰ যি গৰাখহনীয়াৰ গৰাখহনীয়া সম্পৰ্কে বুজ ল'ব আৰু সেই ৰাইজৰ পুনৰ সংস্থাপন আৰু মথাউৰি নিৰ্মাণৰ নিশ্চয় আমাক এটা ব্যৱস্থা কৰি দিব বুলি আমি আশা কৰোঁ। ঠিক আছে, থেংক ইউ।